নমস্কাৰ বন্ধু-বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰোঁ আপোনালোক ভালেই আছে। আজি মই ঘৰতে বনাব লৈছোঁ খুৰমা। বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে খুৰমা বনাইছোঁ। চাওকচোন ইমান ধুনীয়া হৈছে খুৰমাকেইটা। এতিয়া মই ময়দা লৈছোঁ দুবাটি, গামলাটোতে ঢালি লৈছোঁ। এতিয়া মই দিছোঁ বেকিং পাউডাৰ এচামুচ। এতিয়া এইখিনি ভালদৰে মিহলাই লওঁ। এতিয়া মই ইয়াতে ৰিফাইন তেল অকণমান দিম। এতিয়া ৰিফাইন তেলখিনি ভালদৰে মিহলাই লৈছোঁ ময়দাৰ লগত। এয়া মোৰ মিহলাটো হৈ গৈছে। এতিয়া মই পানী অলপ অলপ দি পিনে সানি ল'ম এইখিনি। এয়া মোৰ মঠাটো হৈ গ'ল। এইখিনি অকণমান দেৰি ঢকাৰ পিছত উলিয়াই আনিছোঁ। এতিয়া মই ডাঙৰ ডাঙৰ লাডু বনাই ল'ম। এতিয়া মই এইখিনি ডাঠ ডাঠকৈ বেলি ল'ম। এয়া বেলাটো হৈ গ'ল। এতিয়া মই কাটি ল'ম। এনেদৰে গোটেইখিনি কাটি ল'লোঁ মই। এয়া গোটেইখিনি কটা হৈ গ'ল। এতিয়া মই গেছতে কেৰাহীখন পাতি ৰিফাইন তেল দি লৈছোঁ। এয়া তেল গৰম হৈ গ'ল। এতিয়া মই খুৰমাখিনি ইয়াতে ঢালি লৈছোঁ, কিন্তু গেছটো একদম কম কৰি থৈছোঁ মই। এয়া চাওকচোন ইমান ধুনীয়াকৈ ফুলি ফুলি আহিছে। এনেদৰে মই গোটেইখিনি খুৰমা বনাই ল'লোঁ। এতিয়া মই চেনি চিৰাপটো বনাবলৈ চেনি লৈছোঁ এবাটি। পানী মই আধা বাতিতকৈ কম লৈছোঁ। এতিয়া এইখিনি উতলিবলৈ দিম। চেনিখিনি পূৰা গোল খাই গ'ল পানীৰ লগত। এয়া মোৰ চেনি চিৰাপখিনি হৈ গ'ল। এতিয়া মই ইয়াতে খুৰমাখিনি ঢালি দিছোঁ। গেছটো একদম কম কৰি পিনে হাতাখনে লৰাই আছোঁ। গেছটো একদম কম কৰি হাতাখনে খুব লৰাই থাকিব লাগে এইটো সময়ত।
এতিয়া গেছটো অফ কৰি পিনি আকৌ খুব হাতাখুন্দি লৰাই আছোঁ মই। এই চাওকচোন খুৰমাখিনি হৈ গৈছে লাহে লাহেকৈ। এতিয়া মোৰ খুৰমাখিনি হৈ গৈছে। আপোনালোকে এই খুৰমা ভিডিঅ'টো যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।